Hello everyone, Assalamu alaikum, নমস্কাৰ মই Shabnam মোৰ চেনেল Shabnam Kitchen and Vlogs লৈ আপোনালোকক পুনৰ এবাৰ স্বাগতম জনাইছো আজি এটা মই নতুন ৰেচিপি লৈ আহিছো মই বনাব লৈছো হান্দি চিকেন তাৰ কাৰণে মই লৈছো এয়া চিকেন লৈছো আধা কেজি আৰু ইয়াতে দিম মই হোমমেড দহিটো অলপ পাতলে হৈ থাকিলে বেছি দেৰি হোৱা নাছিলে বনোৱা আৰু ইয়াত দিম মই এয়া অলপমান আদা ৰসুনৰ খুন্দা থেতালি লৈছো এয়া অকমান দিছো ব্ল্যাক পেপাৰ পাউডাৰ এয়া অকমান দিছো হালধি পাউডাৰ এয়া দিছো ধনিয়া পাউডাৰ এয়া অকমান দিছো জিৰা পাউডাৰ এয়া দিছো চিকেন মছলা আৰু কালাৰ ভাল হ'বলৈ দিছো কাশ্মীৰী ৰেড চিলি পাউডাৰ আৰু 1 চামুচ দিছো এয়া পিংক সল্ট আৰু মই এতিয়া দিছো এয়া roasted onion এখিনি মই গুটেখিনি এটা মেৰিনেট কৰি লম আৰু যিখিনি তেলত মই অনিয়ন খিনি roast কৰি লৈছিলো সেই তেলখিনি মই ইয়াতে দি দিছো এতিয়া মই এখিনি মেৰিনেট কৰি অলপ দেৰি ফ্ৰিজত ভৰাই থম এতিয়া মই এখিনি মেৰিনেট কৰি লৈছো এতিয়া মই এখিনি ডিপ ফ্ৰিজত ভৰাই থম চিকেন খিনি মই ডিপ ফ্ৰিজৰ পৰা উলাইছো এতিয়া এখিনি মই বনাম চিকেন খিনি বনোৱাৰ আগত মই যিখিনি তেলত পিয়াজ খিনি ফ্ৰাই কৰিছিলো সেইখিনি তেল মই হান্দিটোত এয়া এনেকে দি দিছো অকনমান এটা চিকেন খিনি ওপৰত মই অকনমান তন্দুৰী মছলা দি দিছো এতিয়া মই এখিনি হান্দিটোত ভৰাই দিম এখিনি মই গুটেখিনি হান্দিটোত ভৰাই দিম এয়া মোৰ ভৰোৱা হৈ গ'ল যিখিনি মছলা থাকিলে মই সেইখিনি অকনমান পানী দি দিছো বেছি দিয়া নাই এতিয়া মই ঢাকনখন সিল কৰি দিম এতিয়া মই ঢাকনখন সিল কৰি দিম আটা লগাই মই চাৰিওফালে ঢাকনখন সিল কৰি দিছো এতিয়া মই গ্যাসটো মিডিয়াম কৰি এয়া পাতি দিছো হান্দিটো এয়া মই অফ কৰি দিলো গ্যাস এতিয়া চাম আমি কেনেকুৱা হৈছে যেটো খুলিম পুরোপুরি ধরিব লাগিব বহুত গরম হৈ আছে ঢাকনাখন এতিয়া চাও 1 2 3 মোৰ চিকেন ৰেডি হৈ গল এতিয়া আপোনালোকক উলুৱাই দেখাও কেনেকুৱা হৈছে যদিহে মোৰ হান্দি চিকেনৰ ৰেচিপিটো ভাল লাগিলে প্লিজ লাইক শেয়াৰ এণ্ড কমেন্ট কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিলে আহিব লগা নতুন ৰেচিপিবোৰ আপোনালোকে নটিফিকেশন আগতীয়াকৈ পাই যাব আকৌ এটা নতুন ৰেচিপি লৈ আহিম আজিলৈ আহিছো বাই বাই ৰেচিপিটো শেষলৈকে চোৱাৰ বাবে বহুত বহুত ধন্যবাদ